ৰুম টো দেখাম, তাৰ উপৰি মই কিমান দিনৰ পৰা ইহঁতক টিউচন কৰি আছো সকলোবোৰ কথা মই আজি আপোনালোকক কম। গতিকে গুড মৰ্ণিং এভৰিৱান, সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালে। আৰু আজি মই আপোনালোকক মোৰ নতুন টিউচন ক্লাছৰুমটো দেখাম বুলি কৈছোঁ। তেন্তে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইফালে এয়া পাৰ্টনাৰ আহিলে, আপোনাৰ অহা দুটাহে আহিছে, আৰু এটা আৰু এগৰাকী মানে আহিবলৈ আছে, তাইও আহিব। তাৰপিছত মই আপোনাক ধুনীয়াকৈ দেখাই দিম। আৰু এতিয়া বৰ্তমান আহি পিনি তিনিগৰাকী উপস্থিত হ'লহি আমাৰ, এইগৰাকী আৰু ইফালে, এইটো তিনিটা। আপোনালোকে চাগে ইহঁতক নামে চামে চিনি পোৱা হ'লগৈ আৰু, কিয়নো প্ৰত্যেকটো ভিডিঅ'তে, প্ৰত্যেকটো বুলি নহয় আপোনাৰ টিউচন ভিডিঅ' যিমান দিওঁ মই ইহঁতক আপোনালোকে দেখিয়েই থাকে। গতিকে দেখি দেখি চাগে আপোনালোকৰ ইহঁতক মনত ৰখা হ'লগৈ। আৰু মই আজি এইটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম যে ৰুমটো দেখাম, তাৰ উপৰিও মই কিমান দিনৰ পৰা ইহঁতক টিউচন কৰি আছোঁ সকলোবোৰ কথা মই আজি আপোনালোকক ক'ম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু এতিয়া মই আপোনালোকক ফাৰ্ষ্টত ৰুমটো দেখাই লৈছোঁ। তাৰপিছত মই আপোনালোকক ইহঁতক মানে আজি বেছি পঢ়োৱাবোৰ নেদেখাওঁ, মই কেইটামান অংক বোৰ্ডত কৰিবলৈ দিম, সেইকেইটা দেখাম। আৰু কিমান দিন বা টিউচন কৰিছিলোঁ কি কথা সেইবোৰে দেখাম। আৰু এইটো হৈছে মোৰ নতুন টিউচন ক্লাছ ৰুমটো। এইফালে এগৰাকীয়ে বোৰ্ড মুচি আছে আপোনাৰ, এখন অংক চংক কৰিব কাৰণে আপোনাৰ সুবিধাৰ কাৰণে এখন হোৱাইট বোৰ্ডখন আনি থোৱা আছে। আৰু প্লাছ এখন টেবুলখন, টেবুলতো কিতাপ চিতাপ আছে। আৰু আৰু এইফালে এখন ফেনখন, এখন গৰমকালি লাগে কেতিয়াবা। এইটো আপোনাৰ, এইটো বক্সটো আপোনাৰ কিতাপে আছে। বাকী এইফালে ইহঁতি বহি আছে, এখন বিছনা, এখন ডাঙৰ বিছনা। আপোনালোকক মই ৰুমটো দেখালোৱে, আপোনালোকে দেখিলে কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা লাগিছে। আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এতিয়া তাহাঁতক অলপ পঢ়াই লওঁ, তাৰপিছত পুনৰ আপোনালোকক লগ পাই আছোঁ। উলিয়া কিতাপ বহি, তাহাঁতি উলিয়াই থৈছে, গতিকে মই অলপ পঢ়াই লওঁ। আজি পঢ়াম মই এইটো, এই ভিজিট টু শিৱসাগৰ, এইটো পঢ়াম। এইটো পঢ়াই পিনি অংক কেইটামান কৰিবলৈ দিম। আৰু মই এতিয়া ইহঁতক আপোনাৰ ইংলিছৰ লেচনটো পঢ়াই কৰি কমপ্লিট হৈ গ'ল, মই ভাবিছোঁ এতিয়া তাহাঁতক বোৰ্ডত অংক কৰিবলৈ দিম। তাহাঁতি ৰেডি আছেনে? পাৰিবিনে? পাৰিম। প্ৰথমতে চবেই পাৰিম বুলিয়ে কয়, পিছতহে নোৱাৰা হৈ যায়। গতিকে আপোনালোকে ভিডিঅ'টো চাওকচোন, মই এতিয়া বোৰ্ডত অংক কৰিব দিম, কোনে পাৰে কোনে নোৱাৰে, কোনে মাৰ খায় কোনে মাৰ নাখায়, গতিকে ভিডিঅ'টো চাই যাওক, তেতিয়াহে গম পাব। এইটোটা দিলোঁ, এতিয়া এটা পূৰণ দিছোঁ, এটা হৰণ দিছোঁ। ফাৰ্ষ্টতে কৰিব উৎপলে ভাইটি, আহ নোৱাৰিলে কি কৰিম? হ'ল, নোৱাৰিলে এতিয়া কি হ'ব? মাৰ ন, ঠিকে আছে, ৰাইট। আৰু এইটো এতিয়া শুদ্ধ হ'ব নে ভুল হ'ব? ইয়াৰ ফাৰ্ষ্টটো ৰাইট হৈছে, মানে পাৰিছে। আৰু নেক্সট এইটো চল্লিছ, গুড। ই দুইটা পাৰিলে, গতিকে মাৰ নেখালে বাচিলে। এতিয়া নেক্সট আহিব আমাৰ দেৱজানী, যি মানে ডেইলি মাৰ খায়ে থাকে। মোৰ ওচৰত টিউচন কৰিবলৈ আহিলে, এয়া উপস্থিত আছে। আজিও মাৰ থাকোৱে বাৰু, কোনো কথাই নাই, গতিকে আপোনালোকে চাই গ'লে হ'ল। মই এইটো কবি হৰণ কৰা, আৰু এইফালে কোনে, আৰু এইফালে এইটো কবি পূৰণ কৰা। পূৰণ কৰা টানিলে নহয়, চাই গ'লে চাই গ'লে কৰিব। চাৰি দুই তিনি দুই, এতিয়া কৈছো লওক। এতিয়া এগৰাকীয়ে আমাৰ এটা অংক কৰিব, একেলগে তিনিটাকে মই টিউচন কৰোঁ। এয়া আৰু এতিয়া নেক্সট ইটো কৰ, এনেকে থকাই তাই এতিয়া কিমান দেৰি হ'ল? দহ মিনিটমান হ'ল, কৰিব আৰু কি কৰে জানো, কৰ। আপোনাৰ অথনি পৰা এনেকেই আছে, কি কৰিছে তাইহে জানিব, তাই অংক কৰি নোহোৱাই হ'ল মানে। ভনী পাৰিবি নোৱাৰ, পাৰিবি নাই, নোৱাৰ কেলে নোৱাৰ?
Second hari sih A, atau third hari sih mana, atau magot asli le, tapi itu yang aku, tapi saat ini sih, berarti ke sob mana yang dok milai kau ya, apna tini bosoman hulgul continue mau tuition kau itu kak, atau more video itu kemana kau isu, jadi apna lke saya bhal pada, tanda please like, comment, share, subscribe kau boleh, napa hari bo, bye bye.